কৃষ্ণ শ্ৰীমদ ভাগৱত দ্বিতীয় স্কন্ধ দুলৰী। হে কৃষ্ণদেৱ কৰি কৰোঁ সেৱ তুমি মোৰ নিজ স্বামী, থাকি হৃদয়ত শিকাইলা যিমত তাকেহে ৰচিলো আমি। প্ৰভু কৃষ্ণ তোমাক সেৱা কৰোঁ, তুমি মোৰ নিজৰ স্বামী পিতা, তুমি হৃদয়ত থাকি শিকোৱাৰ কাৰণে আমি আজি এইখিনি আপোনাৰ অমৃতময় কথা পাইছোঁ। এৰা মই অতি জ্বৰ ইটো কথা ভৰ তুমিহে চৈতন্য হৰি, নোচোবা যিমতে নাচো সেইমতে তজু আজ্ঞা হিৰে ধৰি। কৃষ্ণ প্ৰভু ভগৱন্ত আমি জ্বৰ সকলো তুমি চৈতন্য, আমি টোপনিত প্ৰভু নচোৱা যিমতে তুমি যিমতে আদেশ কৰা আমি সেইমতে নাচোঁ, তোমাৰ আজ্ঞা শিৰে ধৰি আমি তোমাৰ মতে চলোঁ, তোমাৰে সকলো আজ্ঞা। হে ৰাম কৃষ্ণ লীলা চাই যি কিছু উদয় কৰিলোঁ তজু কৃপাত, তাকো সমৰ্পিলো নিজ দাস ভৈলো কৰা কৃপা জগন্নাথ। প্ৰভু কৃষ্ণ লীলাচয় তোমাৰ অপাৰ মহিমা, কিছু উদয় প্ৰভু তজু কৃপাত, তোমাৰ কৃপাতে প্ৰভু সকলো, তাকো সমৰ্পিলো নিজৰ দাস হৈলোঁ। প্ৰভু আপোনাৰ চৰণৰ দাস হৈ তোমাৰ কৃপাতে আজি এইখিনি পাইছোঁ, তাকো সমৰ্পিলো মানে নিজৰ দাস হৈলোঁ। তোমাৰ দাস আমি প্ৰভু যুগে যুগে দাস। হিত বুলি ধৰা দুখ পৰিহৰা অধময়ী অভাগী, তোমাৰ চৰণে পখিলো শৰণে প্ৰেম ভকতিক লাগি। প্ৰভু তোমাৰ চৰণত তুমি দুখ পৰিহৰা, তোমাৰ চৰণত এই অভাগী শৰণ পখি প্ৰেম ভকতি প্ৰভু চৰণত সেৱা মাগি আছোঁ। নকৰিবা ছদ্ম মনো পাদ পদ্ম মুখত ৰঘুক নাম, বৈষ্ণৱৰ সংগে থাকোঁ মহাৰংগে পুৰা কৃষ্ণ এহি কাম। প্ৰভু ছদ্ম মনোপদ্ম প্ৰভু মুখত ৰঘুক নাম, প্ৰভু কৃষ্ণ ভগৱন্ত তোমাৰ নামে আমাৰ সদায় মুখত উচ্চাৰিত হওক থাকক, বৈষ্ণৱৰ সংগ জানো সদায় পাওঁ ৰংগ মনে, প্ৰভু কৃষ্ণ তুমি পূৰা কৰা আমাৰ এই মনৰ কামনা, এই বুলি কৈছে। শুনা সভাসদ হৈয়া নিশবদ দ্বিতীয় স্কন্ধ পয়াৰ, জানি সাধু লোক ক্ষমি উকমুক সাধুৰ ক্ষমা শেষাৰ। প্ৰভু মই মূঢ়মতী একো নাজানো, সাধুৰ সংগত এইখিনি জানি সাধু লোক জানি প্ৰভু নিজে ক্ষমা কৰি আমাৰ এই ক্ষমা আপোনাৰ চৰণত দাস কৰি ৰাখা। যিজনে নজানি বোলে নিন্দাবাণী সিও মোৰই উপকাৰী, নখেমিবে যেৱে মুত পৰে তেৱে আছে কোনো অহংকাৰী। প্ৰভু যেতিয়া প্ৰভুৰ দাস হওঁ, প্ৰভু আকৌ দয়া নকৰাকৈ নাযায় কোনো অহংকাৰীকে, তেওঁৰ নাম লোৱা মাত্ৰকে তেওঁ শান্ত হয়, তেওঁ বেয়া নাপায়, তেওঁৰে নাম কৈছোঁ কৃষ্ণ। ই কথা থাকক শুনা সৰ্বলোক তৰিবাৰ কৰা কাম, কৃষ্ণৰ কিংকৰে কহে নিৰন্তৰে ডাকি বোলা ৰাম ৰাম ৰাম, ডাকি বোলা ৰাম ৰাম। কৃষ্ণ কৃষ্ণ।